আমি সদায় দেখি থকা বাঁহজোপাই আপোনাৰ বাবে খুলিব পাৰে উপাৰ্জনৰ দুৱাৰ। এছিয়াৰ সৰ্ববৃহৎ বাঁহ প্ৰশিক্ষণ কেন্দ্ৰ আছে অসমৰ বৰ্ণিহাটত আৰু ইয়াত আহি আপুনি বিনামূলীয়া প্ৰশিক্ষণ গ্ৰহণ কৰিব পাৰে। ইয়াত থকা বিনামূলীয়া, খোৱা বিনামূলীয়া, আনকি অহা যোৱা বিনামূলীয়া আৰু তাৰ পাছত ইয়াৰ পৰা যিখন এখন চাৰ্টিফিকেট দিব সেই চাৰ্টিফিকেট লৈ আপুনি আৰম্ভ কৰিব পাৰে এটা উদ্যোগ আৰু য'ত আপুনি প্ৰতিমাহে উপাৰ্জন কৰিব পাৰে লাখ লাখ টকা। আপুনি হয়তো বিশ্বাস নকৰিব যে এই যিখিনি অলংকাৰ দেখিছে জুৱেলাৰী এইখিনি বাঁহেৰে নিৰ্মিত। উত্তৰ পূৰ্বৰ যিখিনি হস্ততাঁত শিল্পৰ লোক আছে তেওঁলোকে ইয়াত যে প্ৰশিক্ষণ লয়, প্ৰশিক্ষণ লোৱাৰ পাছত তেওঁলোকে এইখিনি নিৰ্মাণ কৰিছে। ইয়াত ইমান সুন্দৰকৈ যিখিনি থোৱা আছে ইয়াৰ কিন্তু প্ৰত্যেকটো সামগ্ৰীয়ে বাঁহৰ। এইটো আপুনি ভাবিব নোৱাৰিব যে বাঁহৰ নহয়, প্ৰত্যেকটো সামগ্ৰীয়ে। অৰ্থাৎ যেতিয়া বিশ্বৰ দৰবাৰলৈ এনেধৰণৰ এটা সামগ্ৰী উলিয়াই দিয়া হয় তেতিয়া কিন্তু বিশ্বৰ দৰবাৰত অসমৰ বাঁহৰ বৈশিষ্ট্যটো বুজা যায়। এই সমগ্ৰ কথাটোত যিমানখিনি সামগ্ৰী দেখিছে কেৱল বাঁহৰ অলংকাৰ বুলিয়েই নহয়, বাঁহৰ ইয়াত দেখা গৈছে যে বিভিন্ন ধৰণৰ প্ৰতিমাৰ মুখা ইয়াত ৰখা হৈছে। এই সকলোখিনি কিন্তু বাঁহেৰে তৈয়াৰী আৰু অসমৰ উত্তৰ পূৰ্বৰ যিমানখিনি লোক ইয়াত প্ৰশিক্ষণ ল'বলৈ আহে তেওঁলোকে এইখিনি নিৰ্মাণ কৰিছে আৰু নিৰ্মাণৰ লগতে এনেধৰণৰ বহু বাঁহৰ সামগ্ৰী ইতিমধ্যেই বিদেশলৈ ৰপ্তানি কৰা হৈছে। গতিকে অসমৰ বাবে ই এক গৌৰৱৰ কথা। উত্তৰ পূবৰ মই জনাব বিচাৰিম যে উত্তৰ পূবৰ যিটো ট্ৰেইনিং চেণ্টাৰ আছে, মই বৰ্তমান উপস্থিত আছোঁ বৰ্ণিহাটত। আপুনি যেতিয়া মেঘালয়লৈ যোৱা যিটো পথ আছে সেই পথেৰে আহিলে অসমৰ ফালে বাওঁহাতে দেখিব এইটো চেণ্টাৰ আৰু এছিয়াৰ সৰ্ববৃহৎ বাঁহৰ প্ৰশিক্ষণ কেন্দ্ৰ। বিনামূলীয়া ইয়াত সকলো, নহয় জানো? ইয়াত সকলো বিনামূলীয়া। অৰ্থাৎ ইয়াত আহিব পাৰে, বিনামূলীয়া প্ৰশিক্ষণ ল'ব পাৰে আৰু বিনামূলীয়া প্ৰশিক্ষণ লোৱাৰ পাছত তেওঁ হয় নিজে এটা ইণ্ডাষ্ট্ৰি খুলিব পাৰে বা বেলেগত কাম কৰিব পাৰে, আৰাম পাৰে। আৰু আমাৰ হোষ্টেল ফেচিলিটি আছে, খোৱা বোৱা, অহা যোৱাও দি দিয়া হয়, সকলো ফ্ৰী। তাৰমানে তাত কোৱালিফিকেশ্যনবিলাক বুলি নাই। যিবিলাক মানুহ ইণ্টাৰেষ্টেড আমাৰ পেপাৰত দিয়ে এডভাৰটাইজ, সেইমতে DIC-ত যোগাযোগ কৰি পেলাই আপুনি ইয়াতে কোনো কোৱালিফিকেশ্যন নালাগে কাৰণ এইটো তেওঁলোকে স্কিল হিচাপত আমি ধৰা হয়, নহয় জানো? সেই তেওঁ আহিব পাৰে আৰু তাৰপাছত তেওঁতো ইয়াত যি দেখা গ'ল এজন নিপুণ শিল্পী হ'ব তেওঁ এইখিনি কাম কৰাৰ পাছত। হয়, ইয়াতে এইবিলাক বাঁহৰ বেতৰ কাম কৰি নেশ্যনেল এৱাৰ্ড পায়, শিল্পগুৰু এৱাৰ্ড পায় আৰু শিল্পগুৰু নেশ্যনেল এৱাৰ্ড পোৱাৰ পাছত তেওঁলোকক অল অভাৰ ৱৰ্ল্ডত ঘূৰিবৰ কাৰণে গভৰ্ণমেণ্টে সুবিধাও দিছে। গতিকে মানুহবিলাক ইণ্টাৰেষ্ট লৈ পেলাই আহিব লাগে ইয়াত। এইটো আমি এছিয়াৰ সৰ্ববৃহৎ ট্ৰেইনিং চেণ্টাৰ বুলি ক'ব পাৰোঁ নেকি? হয়, এইটো নট অনলি অসম বা নৰ্থ ইষ্টৰ বা ভাৰতবৰ্ষত নহয়, চব মানুহে আহি ইয়াত ট্ৰেইনিং লয়। চাউথ ইষ্ট এছিয়াৰ চব মানুহ ষ্টিমৰ পৰা আহি ট্ৰেইনিং লৈছে, USA পৰা আহি ট্ৰেইনিং লয়। আৰু ইয়াত কি কি ট্ৰেইনিং দিয়া হয় বাঁহৰ? ইয়াত বাঁহৰ একদম হেণ্ডিক্ৰাফ্টৰ পৰা আৰম্ভ কৰি বাঁহৰ বহুত ইণ্ডাষ্ট্ৰি কৰিব পাৰি। আৰু বাঁহৰ ইণ্ডাষ্ট্ৰি কৰিলে আপোনাৰ 10,000 টকাৰ পৰা 10 কৰোৰ টকালৈকে 100 কৰোৰ টকালৈকে ইণ্ডাষ্ট্ৰি কৰিব পাৰে। যেনে বেম্বো ফ্ল'ৰিং আমাৰ দেখা পাইছে এইবিলাক। আৰু এইবিলাক বহুত ডিমাণ্ড, হাই এণ্ডত ডিমাণ্ড। আমাৰ জেনেৰেল মানুহৰ কাৰণে নহ'লেও আপোনাৰ এয়াৰপৰ্টবিলাকত ডাঙৰ ডাঙৰ কনফাৰেঞ্চ হল তেওঁলোকে মাৰ্কেটিং কৰি আছে। আপুনি যে ক'লে 10,000 টকাৰ পৰা 10 কোটিলৈকে, হয়, অকণমান যদি সেইটো কয় 10,000 যেনে 10,000 টকা। বাহিৰৰ দেশত চাইনিজ পিপুলবিলাকে আপোনাৰ বাঁহৰ পাতটো নি পেলাই সিহঁতে বাঁহৰ পাতটো গছৰ তলৰ পৰা সাৰি সেইবিলাক ধুনীয়াকৈ ধুই পেলাই আপোনাৰ তাতে স্ক্ৰীণ প্ৰিণ্টিং কৰে। স্ক্ৰীণ প্ৰিণ্টিং কৰি পেলাই উইচ ইউ হেপী নিউ ইয়াৰ বুলি দি পেলাই আপোনাৰ যদি সেইটো লেমিনেট কৰি দিয়ে 10 টকাত বিক্ৰী কৰে এটা পাত, য'ত আমি নৰ্থ ইষ্টৰ মানুহে জ্বলাই দিওঁ বাঁহৰ পাতটো। গতিকে সেইবিলাকো এটা ইণ্ডাষ্ট্ৰি। সেইটো ইণ্ডাষ্ট্ৰিত বেছি বস্তু নালাগে, সৰু ৰুম এটা, টেবুল এখন, স্ক্ৰীণ প্ৰিণ্টিং মেচিন এটা হাতেৰে কৰে আৰু লেমিনেট কৰা মেচিন। ইয়াত আপোনালোকৰ কি কি কৰা হয়? আমাৰ ইয়াত এতিয়া এইবিলাক বাঁহৰ জুৱেলাৰী বনাইছে। এডাল বাঁহ কিনিলেই আপোনাৰ 1 লাখ টকাৰ ওপৰত ইনকাম কৰিব পাৰে আৰু হেণ্ডি হয়। এটা
বাস্কেটতে আপোনাৰ বহুতবিলাক অৰ্নামেণ্ট লৈ যাব পাৰি বাঁহৰ বেতৰ অৰ্নামেণ্ট আৰু সেইবিলাক গৈ এক্সিবিশ্যনবিলাকত বহুত ধুনীয়া বহুত ডিমাণ্ড আৰু চবেই কিনে এইবিলাক বস্তু নতুন বস্তু বনাইছে আৰু ইয়াৰ বাহিৰেও আপোনালোকৰ ট্ৰেইনিং হয় কি ট্ৰেইনিং দিয়া হয় বাঁহৰ আমাৰ গোটা বাঁহৰ ফাৰ্নিচাৰ তাৰপিছত এতিয়া আমাৰ ফেক্টৰীত দেখাই পাইছে আপুনি মল্ডেড ফাৰ্নিচাৰ সেইবিলাক হাই ডিমাণ্ড মল্ডেড মানে আপোনাৰ বাঁহৰ পৰা মেচিনেদি স্কেল বনাই আঠা লগাই তেওঁলোকক আকৌ ফাৰ্মাত ফিটিং কৰে সেইবিলাক বেম্বু ট্ৰিটমেণ্ট কৰা হয় সেই ট্ৰিটমেণ্ট কৰা বাঁহবিলাক আপোনাৰ 30-40 বছৰটো একোৱেই নহয় এইবিলাক দেখিছে ৰেষ্টুৰেণ্টবিলাক বাঁহে যে ঘুনে খাই বুলি কয় সেইবিলাক নহয় আমাৰ ট্ৰিটমেণ্ট প্লেণ্ট আছে ইয়াত সেই ট্ৰিটমেণ্ট প্লেণ্টত যদি ট্ৰিটমেণ্ট কৰি বোৰাক্স বৰিক এচিড পানীৰ লগত মিহলাই এইটো বইল ট্ৰিটমেণ্টটো কৰিব পাৰি সৰু বস্তুৰ কাৰণে ডাঙৰ কনষ্ট্ৰাকশ্যনৰ কাৰণে আপোনাৰ বৰিক এচিড 30 গ্ৰাম বৰিক 30 গ্ৰাম বোৰাক্স মিক্স কৰি 1 লিটাৰ অফ ৱাটাৰ সেইবিলাকে প্ৰপৰ্চনত ট্ৰিটমেণ্ট কৰে আৰু কি দিয়া হয় আৰু কনষ্ট্ৰাকশ্যন লাইনটো আছেই বেম্বু বেগ বনাব পাৰে বেম্বু ব্লাইণ্ডছ সেইবিলাক দেখা পাইছে বাঁহৰ পৰ্দাৰ পৰা আপোনাৰ সেইবিলাক টি কোষ্টাৰ টেবুল মেট এইবিলাক হ'ব পাৰে তাৰপিছত বেম্বু কিয়ক্স যেনেকৈ সৰু সৰু গজেবু টাইপৰ বস্তু সেইবিলাকত ডিছপ্লে কৰিব পাৰে বস্তু চাহ টি ষ্টল কিবাকিবি বহুত বনাব পাৰে বাঁহৰ বহুত পটেঞ্চিয়েল আছে কিমান মান ধৰক বাঁহৰ সামগ্ৰী বনাব পাৰে বুলি ভবা হয় আপোনাৰ ইণ্ডাষ্ট্ৰি বুলিলে বহুত 30-40টা ইণ্ডাষ্ট্ৰি বনাব পাৰে যিকোনো লাইনত ধৰিলে হ'ল বেম্বু ফ্ল'ৰিঙৰ এইবিলাক কষ্টলি ইণ্ডাষ্ট্ৰি ঠিক তেনেকৈ বেম্বু ব্লাইণ্ডছৰ কি লাগে বেম্বু কাঠি বনাই পেলাই যেনেকৈ ধূপকাঠি বনায় সেইটো ধূপকাঠি বনালে ধূপকাঠি বনাইতো চেল কৰিব পাৰে তাৰপাছত আপোনাৰ সেইবিলাক দীঘলকৈ 6 ফুট 8 ফুট দীঘলকৈ ৰাখিলে সেইখিনিয়ে আকৌ বেম্বু ব্লাইণ্ডছ বনাব পাৰে বেম্বু ব্লাইণ্ডছ বনাই আকৌ সেইটো ৰোল টাইপৰ কাপোৰৰ নিচিনাকৈ বেগ বনাব পাৰে সেইবিলাকে কনফাৰেঞ্চ মিটিংবিলাকত চবকে দিব পাৰে আমি বৰ্তমান আছোঁ ইয়াৰ মিউজিয়ামত এইখিনি কি ইয়াত দেখা গৈছে বিভিন্ন বাঁহ থোৱা আছে কি হয় এইখিনি বাঁহ আমি যিমানখিনি পাৰিছোঁ ইয়াত নৰ্থ ইষ্টৰ পৰা কালেকশ্যন কৰা হৈছে ইয়াত আপোনাৰ দেখিছেনে বোটানিকেল নেম লিখা আছে বেম্বুচা বালকুৱা ভলুকা বাঁহ আমাৰ ভলুকা বাঁহ এইবিলাক বোটানিকেল নেম চব এইবোৰ তাৰমানে অৰ্থাৎ ক'বলৈ গ'লে উত্তৰ পূৰ্বত যিমানখিনি প্ৰজাতিৰ বাঁহ পোৱা যায় সেইখিনি ইয়াত ৰখা হৈছে এইবিলাক লাঠি বাঁহ এই য'ত নেকি ফুটা নাই একেবাৰে সৰু ফুটা আছে ধৰক এইবিলাক এইটো পুলিচে লয় নেকি পুলিচে ইউজ কৰিব পাৰে মাৰিবলৈ আৰু বাকী এইখিনিত কি বাঁহ এইখিনি বহুতো আমি চিনিয়ে নাপাওঁ বহুত চিনি নাপায় জাতি মকল ভলুকা এইকেইটাই চিনি পাওঁ বিজুলী তেনে বেলেগ বেলেগ জেগাত বেলেগ বেলেগ নাম আৰু মেইনলি মনত ৰাখিলে হ'ল কনষ্ট্ৰাকশ্যন লাইনত বেম্বুচা বালকুৱা ভলুকা বাঁহটোৱে ইউজ কৰা হয় ৱাল থিকনেছটো ডাঙৰ এইবিলাক ট্ৰিটমেণ্ট কৰিলে আপোনাৰ 40 বছৰ 50 বছৰ একো নহয় গুৱাহাটীত যেতিয়া সোমোৱা হয় গুৱাহাটীত সোমাওঁতে ৱেলকাম টু গুৱাহাটী বুলি এখন ব্ৰিজ আছে বাঁহৰ সেইটো আপোনালোকৰ সেই ব্ৰিজখনো আমাৰ ট্ৰেইনাৰেই কৰা তাত আৰু আমি ট্ৰেইনিং দিয়া যিখিনি মানুহ মোৰ আণ্ডাৰত যিমানখিনি ট্ৰেইনিং লৈছিলে 18-20 বছৰ হৈ গ'ল কাম কৰা সিহঁতেই গোটেইখন বনাই আছে আপুনিও যদি তেনেকুৱা কনষ্ট্ৰাকশ্যন কৰিব পাৰে সেই ৱৰ্কাৰবিলাক লৈ পেলাই আপুনিও কৰিব পাৰে সেইখিনি কাজিৰঙাৰ ল'ৰা কিছুমান ডিব্ৰুগড় তিনিচুকীয়া শদিয়াৰ বহুত কৰা হৈছে এইখন কি আমাৰ বাঁহৰ বিচনা এখন ইয়াত বহিব পাৰি একো নাভাগে একো নহয় ফল্ডিং টাইপৰ এইটো ফল্ডিং অৰ্থাৎ এইখন আমি পেলাবও পাৰোঁ এনেকৈ চিধাও ৰাখিব পাৰোঁ এইবোৰ নিশ্চয় প্ৰশিক্ষণ দিয়া হয় এইবিলাক গোটা বাঁহৰ ফাৰ্নিচাৰ এইবিলাক ছাতি টাইপৰ আমব্ৰেলা হয় তাত দিলে আপোনাৰ এখন এইটো খুলিব পাৰি এইখিনি আমি যিখিনি জেনেৰেলি সাধাৰণ যিটো চোফা ছেটৰ কাৰণে হয় এইবিলাক বাৰ চেয়াৰ বুলি কয় যিবিলাক সেইকাৰণে ওখ আৰু যদি আমি এইফালে চাওঁ এই সকলোখিনি মই উল্লেখ কৰিছোঁ যে এই সকলোখিনি সামগ্ৰী হ'লগৈ ইয়াত যিখিনি আমি দেখিছোঁ সকলোখিনি ইয়াত প্ৰশিক্ষণ লোৱাসকলে ইয়াত বনোৱা নহয় জানো ইয়াত সুন্দৰকৈ যি ৰখা আছে ইয়াত এতিয়া বেম্বুৰ যে ৱেষ্টেজ নাই এতিয়া এইযোৰ কাপ প্লেট দেখিছেনে
ইউজ এণ্ড থ্ৰ' বা ইউজ এইটো বাঁহৰ নেকি বাঁহৰ এই কাপলেটটো বাঁহৰ নেকি বাঁহৰ এইটো প্লাষ্টিক বুলি ভাবি আছিলোঁ নহয় এইটো হেৰি কি কয় বেম্বো ফাইবাৰ আছে হয় ৱেষ্টেজ পাউডাৰবিলাক আৰু কেমিকেল মিক্সিং কৰি পেলাই এইটো এনেকুৱা বনোৱা হৈছে এইটো ইয়াত নহয় কিন্তু বাহিৰৰ পৰাই অনা কিন্তু বাঁহৰ আৰু এইটো আমি এইটো ট্ৰে সম্পূৰ্ণ ৰখা কৰা হৈছে গতিকে এইবোৰো বাঁহৰ নেকি সকলোবোৰ এইবোৰ চব বাঁহৰে হ'ব আপোনালোকৰ এইবিলাক ধূপকাঠি বক্স হয় তাৰমানে বহু ধৰণৰ বাঁহৰ বহুত আছে এইবিলাক ম'ম' বক্স এইবিলাক তাৰমানে যিকোনো এটা ইণ্ডাষ্ট্ৰি বনালেই হ'ল হেণ্ডিক্ৰাফ্টৰ হওক ফাৰ্নিচাৰৰ হওক কনষ্ট্ৰাকশ্যনৰ হওক আপোনাৰ এইবিলাক ডেক'ৰেটিভ আইটেমছ বিভিন্ন ধৰণৰ বনাব পাৰি তাৰমানে বেম্বু এনেকুৱা বস্তু এইটো এটা বেম্বু টেক্সটাইল ষ্ট্ৰেংথটো মানে ষ্টীল এণ্ড উডতকৈ বহুত বেছি আৰু অৰ্থাৎ তাৰ যিমান প্ৰক্ৰিয়াটো লংজিভিটিটো হয় বহুত বেছি আৰু বিশেষকৈ বাঁহৰ হেৰিটোৰ গুৰুত্ব দিছে কিয় আপুনি ক'ব পাৰে এই বাঁহৰ চোফাটো বা চেয়াৰখন দাম বেছি হৈছে অলপ সেই কাঠৰটো বোলে সস্তা কিন্তু কাঠটো কিমান দিনৰ কাঠ এজোপা আপুনি প্লেন কৰিবলৈ গ'লে 20 বছৰ পাছতহে কাটিব পাৰে তাক কিন্তু বাঁহটো প্লেণ্টেশ্যন কৰিলে আপোনাৰ 4 to 5 ইয়াৰ্ছত হাৰ্ভেষ্ট কৰিব পাৰে আৰু যিমান বাঁহ কাটি যোৱা যায় সিমানেই গ্ৰ' হয় আমাৰ বিভিন্ন ধৰণৰ বাঁহ আছে হয় এইবোৰো আপোনালোকৰ ইয়াতে বনোৱা অতি সুন্দৰকৈ বনোৱা হৈছে আমাৰ ক্লাষ্টাৰ ট্ৰেনি এইটোত কেনেকৈ বনোৱা হয় এইটো কি বাঁহ ইউজ কৰা হয় এইটো আপোনাৰ চাইৰেল বেম্বু বুলি কয় যিটোৱে নেকি একদম ফাইন ষ্টিক বনাব পাৰে একদম কাপোৰৰ নিচিনা গুৰু নানকক বনাইছিলে নহয় জানো হয় হয় একদম ফাইবাৰ এইটো আমাৰ একেবাৰে কামাখ্যা টেম্পল বনাইছে আমাৰ মানেন্দ্ৰ ডেকা নেশ্যনেল এৱাৰ্ডী তেওঁ ইয়াতে কাম কৰিছিলে আগতে মোৰ লগত এই পিটমে বনাইছিলে বাঁহৰ ফ্লাক্স হয় জানো হয় এইটো বাঁহৰ ফ্লাক্স হয় আজিকালি বাঁহৰ ফ্লাক্সটো খুব চলিছে লাইট শ্বেড বহুত কিবা কিবি আছে ইভেন এইবিলাক ৱালিং দেখিছে এইবিলাক চব আমাৰ জাগিৰোড ESE বনোৱা অৰ্থাৎ এই সকলোখিনি এই যিখন ফ্ল'ৰ হয় এই ফ্ল'ৰখনো ইয়াৰ সকলোবোৰ বাঁহেৰে নিৰ্মাণ কৰা নহয় জানো কাৰণ আজিকালি টাইলছ লগা হয় দাম অলপ বেছি হ'ব পাৰে কিন্তু ইয়াৰ লাষ্টিং বহুত এইবিলাক বেম্বো ফাৰ্নিচাৰ মানে আপোনাৰ ডাইনিং চেয়াৰ এইবিলাক একোৱেই নহয় কিমান ধুনীয়া ফিনিচিং কৰি ৰাখিছে আপোনাৰ পানী পৰিলেও ফটকৈ একো নহয় ইয়াত এপ্লাই কৰিবৰ কাৰণে প্ৰচেছটো কি কাৰণ বহুতে ভাবিব যে আমিও শিকিব পাৰোঁ ইয়াত শিকিবৰ কাৰণে কিবা টাইমিং আছে নে গোটেই বছৰটো আপোনালোকৰ ট্ৰেইনিং হয় বছৰটোত কেলেণ্ডাৰ বনোৱা হয় ইয়াত আহিলেই হ'ল ইনফৰমেশ্যন ল'লেই হ'ল কোনে কোনটোত যাব কৰিব বিচাৰে বোলে এই মাহত ট্ৰেইনিংটো অনলি অৰ্ণামেণ্টৰ আছে এইবাৰ আছে মল্ডেড ফাৰ্নিচাৰৰ এইবাৰ আছে গোটা বাঁহৰ ফাৰ্নিচাৰ ঠিক তেনেকৈ এইবাৰ লেম্প শ্বেডৰ ট্ৰেইনিং ঠিক তেনেকৈ ভাগ কৰা হয় ইয়াত বয়সৰ কথা নাই ইয়াত কোৱালিফিকেশ্যনৰ কথা নাই খৰচৰ কথা নাই আৰু তাৰপাছত কিন্তু তেওঁলোকৰ তাত সুযোগ থাকিব ইভেন আপোনাৰ বম্বে IIT প্লাছ মুম্বাই আৰ্কিটেক্সাৰ কলেজৰ ষ্টুডেণ্ট প্ৰফেচাৰ চবেই আহি ইয়াত শিকেহি USA বহুত ষ্টুডেণ্ট আহি শিকিলে চাউথ আফ্ৰিকাৰ ষ্টুডেণ্ট কেনিয়াৰ আপোনাৰ ইণ্ডোনেছিয়া চব ইয়াত আহি ট্ৰেইনিং লৈ পেলাই অসমৰ কিমান আহে অসমৰ ল'ৰা ছোৱালী কিমান আহে আমি দেখিছোঁ আমি মিজোৰাম মণিপুৰ আমি লগ পাইছোঁ আমি এডভাৰটাইজ দিয়া মতে তেওঁলোকক কোৱা হয় আমাৰ হাতততো এতিয়া 8 ষ্টেট ইনক্লুডিং ছিকিম 8 ষ্টেটৰ আমাৰ বৰ্তমান ইয়াত 25জন কেপাচিটি গতিকে এই 8খন ষ্টেটৰ পৰা 3জন আহিলেও 24জন হৈ যায় 8 3 গুণ 24 গতিকে তেনেকৈ 24-30লৈকে আমি ট্ৰেইনিং দিয়াব পাৰোঁ ঠিক তেনেকৈ নেক্সট ট্ৰেইনিঙত আকৌ তেনেকৈ আহিব এই ট্ৰেইনিংটো কিমান দিন মান হয় ধৰক কোনোবা এজনে জানিব পাৰে কিমান দিন মানে কিছুমান ট্ৰেইনিঙৰ ওপৰত ডিপেণ্ড থাকে কোনোবা ট্ৰেইনিংটো 15 দিনৰ হয় যেনে অৰ্ণামেণ্টৰ 15 দিনেই এনাফ আচলতে বাকী ফাৰ্নিচাৰ ট্ৰেইনিঙত এমাহ 1.5 মাহ 2 মাহ 3 মাহো থাকে মল্ডেড ফাৰ্নিচাৰৰ ঠিক তেনেকৈ আমি চাৰ্টিফিকেট প্ৰভাইড কৰোঁ সেই চাৰ্টিফিকেট দি আকৌ বেংকত ধুনীয়াকৈ লোন লৈ নেট ফিও দি থাকে KVICও দিব ইণ্টাৰেষ্টেড থাকিলে হ'ল সৰু প্ৰজেক্ট এটা বনাই দিলে হ'ল বা 5-10 লাখ টকা প্ৰজেক্ট তেওঁলোকে এপ্ৰুভ হ'ব আৰু 30% ছাবচিডিও দিয়ে তেওঁলোকক খালি মানুহে আহি ইণ্ডাষ্ট্ৰি গঢ়িবলৈ ট্ৰেইনিং লৈ পেলাই ইচ্ছুক হ'লে হ'ল
অৰ্থাৎ ইয়াৰ পৰা যেতিয়া ট্ৰেইনিংলৈ ওলাই যাব তাৰপিছত ইয়াৰ পৰা যিখন চাৰ্টিফিকেট দিব সেই চাৰ্টিফিকেটখনেৰে নেটফিয়ে হওক KVIC সকলোতে আবেদন কৰিব পাৰিব তেওঁলোকে যেতিয়া সৰু ইণ্ডাষ্ট্ৰী 5-6 লাখ টকা ইণ্ডাষ্ট্ৰী খুলিব বিচাৰে বেংকে লোন দিব তাৰ লগত ছাবচিডিও পাব গতিকে ইয়ালৈ আহি সুবিধা ল'ব লাগে অসমৰ যে চাকৰিৰ বাবে ৰৈ থাকিব নালাগে অন্ততঃ 10 জন ওলাই আহিলেও 10 জনে নিজকে সংস্থাপন কৰাৰ এটা পথ পাব যাৰ বাবে তেওঁ একো খৰচা কৰিব নালাগে ঘৰত বহি থকাতকৈ ইয়ালৈ আহক শিকক আৰু নিজৰ লগতে আন 10 জনকো তেওঁ সংস্থাপন দিব পাৰিব এইবোৰ যিবোৰ আমি দেখিছোঁ যে সকলোবোৰ বাঁহৰ বেগ এইবোৰ বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰি এইবোৰ ট্ৰেইনিং দিয়া হয় আপোনালোকে নিৰ্মাণ কৰিছে আমাৰ ইয়াতে ট্ৰেইনিং দিয়া হয় এতিয়া আপোনালোকে ৱৰ্কশ্বপত দেখিছে আপোনাৰ বেম্বু উইভিং মেচিনকেইটা হয় তাত বেম্বু ষ্টিকৰ পৰা উইভিং বনালে উইভিং বনাই সেই কাপোৰ নিচিনা ৰোল হ'ল নহয় সেই ৰোলৰ পৰা এতিয়া এইটো বটল বেগ বনালে পানী বটল বেগ ইয়াত ধুনীয়াকৈ ভৰাই লৈ যাব পাৰি গৰম পানী ঠাণ্ডা পানী যিয়ে নহওক ঠিক তেনেকৈ এইবিলাক আপোনাৰ বেগ বনিলে লেপটপ বেগ হ'ল চিম্পল কনফাৰেঞ্চ বেগ বিভিন্ন ধৰণৰ বেগ হ'ব পাৰে লেডিজ বেগ ডাঙৰ বেগো আছে এইবোৰ ক'ৰবাত লৈ যাব কাৰণেও সুবিধা আছে এইবিলাক বেলেগ বেলেগ বেগ সেইটো জোত আৰু এইখিনি বাঁহৰ নহয় মৰাপাটৰ হেৰি যিটো এইখিনি বাঁহৰ গোটেইখিনি বায়'ডিগ্ৰেডেবল মেটেৰিয়েল হয় হয় গতিকে এইটো পচি যাব পেলাই দিলে আৰু প্লাষ্টিক পেলাই দিলে পচি যাব এইবিলাক ইক' ফ্ৰেণ্ডলি মেটেৰিয়েল বুলি কয় অৰ্থাৎ ইয়াত এনেকুৱাৰ পৰা আদি কৰি সকলোখিনি ট্ৰেইনিং দিয়া হয় এতিয়া ট্ৰেইনিং ল'ব লাগে আৰু আগবাঢ়িব লাগে আৰু এইবিলাক মেচিন ভৰিয়ে নামাৰি পেলাই আপোনাৰ ইলেক্ট্ৰিকেলতো চলাব পাৰে অৰ্থাৎ ইয়াৰ পৰা গৈ এই এনেধৰণৰ বেগৰ ইণ্ডাষ্ট্ৰী খুলি এজন ল'ৰাই যাৰ যদি কোৱালিফিকেশ্যন নাথাকেও ইয়াৰ পৰা ট্ৰেইনিং লোৱাৰ পাছত প্ৰতিমাহে লাখ টকা উপাৰ্জন কৰিব পাৰে তাৰ জ্বলন্ত প্ৰমাণ ইয়াত আছে আপুনি যদি জ্ঞান আৰু জ্ঞান ইউটিউব চেনেলৰ ভিডিঅ'সমূহ চাই উপকৃত হৈছে তে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই চেনেলৰ জৰিয়তে আমি সমাজৰ বিজ্ঞানৰ বা চিকিৎসা সেৱাৰ শেহতীয়া তথ্য জনাবলৈ চেষ্টা কৰিম